মাহ পূৰ্ণিমাৰ নিশা মায়াময় হৈ পৰিল জামগুৰিহাটৰ 2 নং বাটমাৰী। ৰাস পূৰ্ণিমাৰ নিশা অতিকৈ বিধুপন কৰি কৃষ্ণ বন্দনাৰে মুখৰিত কৰি উঠিল শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ 2 নং বাটমাৰী। অসমৰ অন্যান্য প্ৰান্তৰ লগতে নামঘৰ নগৰীখ্যাত জামগুৰিহাটতো শনিবাৰে অনুষ্ঠিত হ'ল ৰাস মহোৎসৱ। অঞ্চলটোৰ 2 নং বাটমাৰীৰ কেন্দ্ৰীয় নামঘৰ প্ৰাংগণত ৰাস মহোৎসৱত শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰত্যক্ষ কৰে শ লোকে। উক্ত ৰাস মহোৎসৱ ভাগৰ শুভ উদ্বোধন কৰে মিহাদল জিলা পৰিষদৰ সদস্য কিশোৰ দাহালে। মুখ্য অতিথি হিচাপে আসন অলংকৃত কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মাতৃ তথা অসম সাহিত্যসভাৰ উপসভাপতি মৃণালিনী শৰ্মাৰ লগতে উপস্থিত থাকে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা। বিধায়ক হাজৰিকাই কয় যে ৰাস মহোৎসৱৰ লগতে বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ জৰিয়তে এই অঞ্চলত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলৰ একতাৰ দোলডাল সবল হোৱাৰ লগতে শান্তি সমৃদ্ধি কঢ়িয়াই আনে। উন্নত কাৰিকৰী কৌশলেৰে পোহৰ চমৎকাৰ ঘটাই খাইলাক বৃন্দাবন সাদৃশ্য পৰিৱেশত অনুষ্ঠিত কৰা ৰাস মহোৎসৱে ৰাইজক যথেষ্ট আনন্দিত কৰি তোলা পৰিলক্ষিত হয়। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ।